যুঁজ এখন হ'ব এইবাৰ যুঁজ এখন হ'ব হেছ টেগ জাষ্টিছ ফৰ জুবিন গাৰ্গ কোৱাটোৱেই অপৰাধ হ'ল নেকি গৌৰৱ গগৈ নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আৰু গৌৰৱ গগৈয়ে কৰিলে ডাঙৰ এটা অপৰাধ আৰু সেই অপৰাধটো মই ক'লোৱেই জুবিন গাৰ্গৰ ন্যায় বিচাৰি বা জুবিন গাৰ্গ জয় জুবিন দা বুলি কোৱাটোৱেই গৌৰৱ গগৈ হ'ল অপৰাধ আৰু সেই অপৰাধটো অৱশ্যে বিৰোধী দলৰ যি নেকি বৰ্তমান মানে চৰকাৰখন তেওঁলোকে সমালোচনা কৰিলে দেখিবলৈ ভাল কিন্তু কিছুমান মুখীয়া সাংবাদিকে যদি এইবিলাক কথা আলোচনা কৰে দেখিবলৈ কেনেকুৱা হ'ব পাৰোঁ আপোনালোকে নিজে ভাবকচোন আৰু মই যে কৈ থাকোঁ দুমুখীয়া সাংবাদিক বুলি মই এনেই নকওঁ কিন্তু মই এইবিলাক মানে তেওঁলোকে যেনেকুৱা ধৰণৰ ফেচবুকত কিছুমান ফালি থাকে সেইটো কাৰণেহে মই মানে দুমুখীয়া বুলি কওঁ এতিয়া সেই কথাটো যেতিয়া নেকি জয় জুবিন দা বুলি ক'লে বা জুবিন গাৰ্গৰ ন্যায় বিচাৰিলে গৌৰৱ গগৈয়ে সেই তেওঁলোকৰ এখন বৈঠক হৈছিলে বিৰোধী দলৰ বৈঠকখনত তেতিয়াই কিছুমানৰ অপৰাধ লাগিল বিশেষতে এৰ কিছু সাংবাদিকৰ দুমুখীয়া সাংবাদিকৰ সকলোখিনি নহয় কিন্তু দেই আৰু তাতে তেওঁ মানে একদম লাজ পাইছে চাওক তেতিয়াহ'লে সেইবিলাকতে গম পায় যে সেই সাংবাদিক কিছু কিছুমান সাংবাদিক মানে ক'ত মানে হেৰি হৈ থাকে টকাৰ কাৰণে ক'ত মানে মাথা মাৰি থাকে আৰু সেইকাৰণে তেওঁ গৌৰৱ গগৈক হয়তো সমালোচনা কৰিছে অকল গৌৰৱ গগৈকে নহয় বিৰোধী দলৰ যিসকল আছে তেওঁলোকক আটাইকে সমালোচনা কৰিছে আৰু কি সমালোচনা কৰিছে মই আপোনালোকক ক'ম নোকোৱাকৈ নাথাকোঁ এতিয়া বিশেষতে কি কৈছে জানেনে মই আপোনালোকক কৈ দিছোঁ শুনক বহুতখিনি লিখিছে কিন্তু তাৰ মাজতেহে কৈছোঁ যেতিয়াই গৌৰৱ গগৈ ন্যায় বিচাৰিলে বা জয় জয় জুবিনদা বুলি ক'লে তেতিয়াই তেওঁ লিখি দিলে বহুতখিনি লিখিছে সেইখিনি মই আধা কাটি দিছোঁ ইমানখিনি লিখিলে অঁ মানে ক'বলৈ গ'লে আপোনালোকৰো আমনি লাগিব গৌৰৱ গগৈ কিছু প্ৰেক্টিকেল মিত্ৰতাৰ নামত যাকে তাকে আসন এৰি দিয়াৰ পক্ষপাতি নহয় গৌৰৱ আপোনালোকে কিন্তু মই যেতিয়া কথাখিনি কওঁ আপোনালোকে নিজে ভাবি চাব দেই কথাখিনি কাক মানে হেৰি কৰি পেলাই মানে ছাপৰ্ট কৰি পেলাই তেওঁক কৈ আছে গৌৰৱ জাতীয় পৰিষদ অথবা ৰাইজৰ দলক আসন এৰি দিবলৈ সাজু আছে কিন্তু কোনবোৰ আসন এৰি দিব আচৰিত নহ'ব জাতীয় পৰিষদে বহু বেছি আসন নিবিচাৰে বিচাৰে স সন্মানে কংগ্ৰেছৰ সমৰ্থনত বিধায়ক ৰূপে লুৰিণজ্যোতি গগৈ আৰু জগদীশ ভূঞাক নিৰ্বাচিত কৰাটো মানে অইনবিলাক জিকিলেও জিকক নিজিকিলেও নাই মানে লুৰিণজ্যোতি আৰু জগদীশ ভূঞাক জিকাটো বোলে বিচাৰে বুলি কৈছে আৰু নিৰ্বাচিত কৰে জগদীশ ভূঞা শদিয়াৰ প্ৰাৰ্থী লুৰিনজ্যোতিৰ পূৰ্বে নাহৰকটীয়া অথবা দুলীয়াজানৰ প্ৰাৰ্থী আছিল খবৰ অনুসৰি লুৰিনে এইবাৰ খোৱাং সমষ্টিত গুৰুত্ব দিছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত এই সমষ্টিটোৰ সৃষ্টি হৈছে পূৰ্বে সমষ্টি আছিল মৰাণ মৰাণৰ কংগ্ৰেছৰ কাৰ্যকালত বাৰে বাৰে পৱন সিং ঘাটোৱাৰ চাহ বাগান আৰু আহোম ভোটত ৰাজনীতি খেলিছিল এই ৰাজনীতি জিকি আহিছিল ঘাটোৱাৰ কিন্তু সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত খোৱাং সমষ্টিটো সলনি হ'ল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আশে পাশে থকা বৰবৰুৱা অঞ্চলত এতিয়া খোৱাঙৰ অন্তৰ্গত খোৱাঙত এতিয়া যথেষ্ট সংখ্যক আহোমভূত আছে খবৰ অনুসৰি ঘাটোৱাৰৰ পুত্ৰই এইবাৰ খোৱাঙৰ পৰিৱৰ্তে চাবোৱাৰ প্ৰতি গুৰুত্ব দিছে এনে অৱস্থাত লুৰিণজ্যোতি গগৈয়ে খোৱাঙত নিৰ্বাচন খেলিব বিচাৰে আপোনালোকে গম পাইছেনে কি তালত কি কথা কৈ গৈ আছে তাত আহোম বহুত বেছি আছে আৰু লুৰিণজ্যোতি গগৈ আহোম যিহেতু তেওঁ সেইটোও এটাও কিন্তু মানে পাকে প্ৰকাৰ অন্তৰে হেৰি কৰিছে কৈছে আৰু কিন্তু জাতীয় পৰিষদে কেৱল দুখন আসনতে সন্তুষ্টি লাভ কৰিবনে বিগত নিৰ্বাচনত জাতীয় পৰিষদে মৰিগাঁও আসনত প্ৰাৰ্থী দিছিল কিন্তু প্ৰশ্ন হৈছে জাতীয় পৰিষদৰ সৈতে মিত্ৰতা হ'লে এইবাৰ কংগ্ৰেছে মৰিগাঁও আসনখন এৰি দিবলৈ সাজু হ'বনে ইপিনে বাওঁপন্থী কংগ্ৰেছৰ লগত মিত্ৰতা বাওঁপন্থীও কংগ্ৰেছৰ লগত মিত্ৰতা কৰিবলৈ ওলাইছে বাওঁপন্থীয়ে বিচাৰে মৰিগাঁও আসনখন তেওঁলোকক এৰি দিয়াটো জাতীয় পৰিষদৰ সূত্ৰই জনাইছে কংগ্ৰেছৰ সৈতে মিত্ৰতা হ'লে কমেও চৈধ্যখন আসন বিচাৰিব দলটোৱে আৰু বহুত কৈছোঁ সেইখিনি কাটি দিছোঁ দেই সেইখিনি আৰু ইমানখিনি আৰু লেকচাৰ নুশুনো কাটি দিছোঁ এতিয়া আহোঁ আমাৰ ৰাইজৰ দলৰ ৰাইজৰ দলৰ স্থিতি কি হ'ব তেওঁ বহুত চিন্তা হৈছে এতিয়া সেই দুমুখীয়া সাংবাদিকৰ পৰিচয়টো মই পিছত দিম আপোনালোকক অখিল গগৈয়ে বাৰে বাৰে কংগ্ৰেছৰ সৈতে মিত্ৰতা কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে অখিল গগৈ দ্বিতীয়বাৰৰ বাবে বিধায়ক হ'ব বিচাৰে এইবাৰ যোৱাবাৰৰ পৰিৱেশ নাই তাৰমানে অখিল গগৈ হাৰিব তেওঁ সেইটোকে কোৱা নাই জানো পৰিৱেশ নাই যোৱাবাৰৰ নিৰ্বাচনৰ সময়ত অখিল আছিল কাৰাবন্দী অখিলৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গুৱাহাটীৰ পৰা বুদ্ধিজীৱী দল গৈছিল হেৰৌ বুদ্ধিজীৱী দল যোৱা নাছিলে দেই আমাৰ নিচিনা সাধাৰণ শ্ৰেণীৰ মানুহখিনিয়ে গৈছিলোঁ বুদ্ধিজীৱী দল তাত যোৱা নাছিলে সাধাৰণ মানুহখিনিয়ে গৈ পেলাই তাত প্ৰচাৰ চলাইছিলে এই বুদ্ধিজীৱীসকলে প্ৰচাৰৰ ষ্টাইলত আচৰিত হৈছিলে একো একোজন ব্যক্তিৰ বাবে একোখনকৈ বিশেষ বাহনৰ ব্যৱস্থা কৰি দিছিল অখিলৰ সদস্যসকলে ইচৰাম দুজন এজন কোনোবা গণ্য মান্য ব্যক্তি গৈছিলেতো গ'লেতো সন্মান কৰিব লাগিবই জানো লাগিবই নহয় জানো আৰু ডাঙৰক সন্মান কৰাটো আমাৰ সৰুসকলৰ কৰ্তব্য আৰু তাতেই এই দুমুখীয়া সাংবাদিকটোৱে সেইবিলাক কথা কৈ লাভ নাই নিৰ্বাচনী প্ৰচাৰ যথেষ্ট ব্যয়বহুল বা অখিলৰ নিৰ্বাচনী প্ৰচাৰ আছিল যথেষ্ট ব্যয় ব্যয়বহুল একো ব্যয়বহুল নহয় যোনে তোনে কিবা কিবি দিছে আমি তেনেকৈয়ে খাই কৰি প্ৰচাৰ চলাই পেলাই আহিছোঁ এইবিলাক ফটালেক্সাৰ মাৰি পেলাই আমাৰ ওচৰত লাভ নাই বৃহৎ সংখ্যক আহোম ভোটাৰৰ ভোট লাভৰ লগতে শিৱসাগৰ মুছলমানৰ ভোটো পাইছিল অখিল গগৈয়ে কিয়নো নাপাব বাৰু এই তাত আহি আহি গ'ল আকৌ আগফলা দেখুৱাবলৈ মুছলমান মাৰি দিবলৈ আহি গ'ল এইবাৰ আছে অখিল গগৈয়ে এইবাৰ জানে শিৱসাগৰৰ পৰা জিকিবলৈ হ'লে বিজেপিক বি বিজেপিক প্ৰতিহত কৰাৰ স্বাৰ্থত বিৰোধীয়ে আন কোনো প্ৰাৰ্থী দিব নোৱাৰিব শিৱসাগৰৰ এটা সময়ত বাওঁপন্থী দখলত আছিল বিৰোধীৰ মিত্ৰতা বাওঁপন্থী থকাৰ লগে লগে সেই ভোটখি অখিলে পাব বুলি ধাৰণা কৰে স্বাভাৱিকতে কংগ্ৰেছৰ সৈতে মিত্ৰতা হ'লে ৰাইজৰ দলে অখিল প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া সমষ্টিটো বিচাৰিব বহুতে ক'ব বিচাৰে এইবাৰ অখিল গগৈয়ে শিৱসাগৰৰ পৰিৱৰ্তে তিয়কৰ পৰা নিৰ্বাচন খেলিব বিচাৰে ৰাইজৰ দলৰ সূত্ৰই কয় কংগ্ৰেছৰ সৈতে মিত্ৰতা হ'লে কমেও বিছখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিব ৰাইজৰ দলে ৰাইজৰ দলে শেহতীয়াভাৱে সংখ্যালঘু অৰ্ধশোষিত অঞ্চলতো প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছে সেইখিনিয়ে ক'লোঁ আৰু ইমানখিনি শুনি থাকিবলৈ কাৰো ধৈৰ্য্য নাই গতিকে বন্ধু বান্ধৱীসকল এইবিলাক লেকচাৰ কোনে দিছে জানেনে যেতিয়াই নেকি বিৰোধীসকল এক হৈছে এক হোৱাৰ লগে লগে তেওঁলোকৰ কিছুমানৰ আৰু বিশেষতে মামাৰো শংকিত হৈ উঠিছে আৰু শংকিত হোৱাৰ লগে লগে মামাক কিছুমান মানুহে মানে হেৰি কিছুমান সাংবাদিকে এনে মানুহক দেখাই পেলাই কিবাকিবি মুখ্যমন্ত্ৰীক গালি পাৰে কিন্তু দুজনমান সাংবাদিক আছে বিশেষতে মই নাম ল'ব লাগিব এতিয়া বৰ্তমান চুপচাপ আছে কিন্তু হেৰি অনুপম চক্ৰৱৰ্তী আৰু ফালি আছে এতিয়া বৰ্তমান কি বুলি কয় অতনু ভূঞাই আৰু সেই অতনু ভূঞাৰ ফেচবুক পেজতে দিছে এইখিনি কথা গোটেই ো মই হেৰি কৰাই নাই ইমান আৰু মুখৰ ফেনগুণ্টি উলিয়াই উলিয়াই সেইখন বকি থাকিবলৈ নাই এতিয়া কওঁ শুনকচোন এইবিলাক কথা ইটো দলে সিটো দলক সিটো দলে সিটো দলে মানে কৈ থকা হেৰি কৰাটো সেইটো এটা বেলেগ কথা সেইটো মানিব পাৰি কিন্তু এজন সাংবাদিক হয় তেওঁ সমপক্ষ বিচাৰ নকৰি পেলাই এটাক মাহী আই চকুৰে চোৱা এটাক আকৌ হেৰি চকুৰে চোৱা এইবিলাক কেনেকুৱা কাৰো কাৰ্য গতিকে এইজনে হ'ল যিজন দুমুখীয়া সাংবাদিক আৰু সেই দুমুখীয়া সাংবাদিকক মই সেইদিনাখন এটা তেওঁক কমেণ্ট কমেণ্ট কৰিছিলোঁগৈ এটাই নহয় মই বহুত কমেণ্ট কৰোঁ আৰু তাৰ মাজত তেওঁ সিদিনাখন মোক কি কৈছে জানেনে কংগ্ৰেছ মানে মিয়া মিয়া মানে কংগ্ৰেছ তেওঁ মোক তেনেকৈ কিবা কিবি কমেণ্ট কৰিছে এতিয়া কওক কংগ্ৰেছ মানে কি বোলে মোক কৈছে হা তাৰপিছত আৰু কিবা কিবি বহুত প্ৰশ্ন কৰিছিলে এই মুহূৰ্তত মই পাহৰি গৈছোঁ কিন্তু মই তেওঁক উত্তৰ দি থৈ আহিছোঁ দুমুখীয়া দুমুখীয়া সাংবাদিকসকলেই এইবিলাক অঁ কিবা এটা বমো বম দিয়াৰ ওপৰতে নেকি কিবা এটা হেৰি কৰিছিলে মোক মানে উল্টাই প্ৰশ্ন কৰিছিলে মই কৈছোঁ দুমুখীয়া সাংবাদিকসকলেই এইবিলাক কাম কৰে হোৱাটো নোহোৱা নোহোৱাটো হোৱা হয়নে নহয় বন্ধু বান্ধৱীসকল এইখিনিয়ে আছিলে মোৰ ক'বলগীয়া আৰু কিবা নহয় বাজিব লাগে কি টেমি কটাৰী বাজে কিবা হাঁচতি এনেকুৱা কিছুমান কথা আছে উপমা আৰু ঠিক তেনেকৈয়ে অতনু ভূঞা গুণেশ্বৰ কীৰ্তানু হ'ল তেনেকুৱা ধৰণৰ লাজো নাপায় এই ৰাতি মাল চাল খাব খাই লৈ পেলাই এইখন কি বেবেৰিবাং কথা লিখে লিখিব লাগে হিমন্ত বিশ্ব শৰ্মাই বা ক হিমন্ত বিশ্ব শৰ্মাই এইবিলাক কথা ক'লে শুনিবলৈ ভাল কিন্তু এইজন একদম বৰ নেখোন মুধা ফুটাই একেবাৰে ফেন গুটি উলিয়াই উলিয়াই কথা কয় কিন্তু তেওঁ হ'ল কথা তেনেকুৱা কাৰোবাক ছাপৰ্ট কৰে কাৰোবাক হেৰি কৰে আমি এতিয়া কিবা এটা কথা কওঁ বা কিবা কাৰোবাক সমালোচনা কৰোঁ কিন্তু একদম সমানভাৱে মামাৰ ভালটো দেখিলে ভালটোৱে ক'ম আৰু মামাৰ বেয়াটো দেখিলে বেয়াটোৱে ক'ম এই কথাটো মই এতিয়া নহয় সকলোকে মানে সকলো ভিডিঅ'তে মই এই কথাটো কৈ যাওঁ গতিকে বন্ধু বান্ধৱীসকল বহুত দীঘলো নকৰোঁ ভিডিঅ'টো এইখিনিয়ে আছিল মোৰ ক'বলগীয়া আৰু সদশেষত ভগৱানে আপোনালোকক ভালে কৌশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো ইমান এটা সামৰণি মাৰিছোঁ বাই বাই